পুনৰবাৰ আপোনালোকৰ মাজলৈ আকৌ আহিছোঁ আজি এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ আজি আহিছোঁ আপোনালোকে দেখিছেনে মই পকাতে ধুনীয়াকৈ বহি পেলাই ইয়াৰ পিছফালে একো কাম কৰিব পৰা নাই চব খেলি মেলি হৈ আছে নে মোৰ হ'ল আজি মাহেকীয়া সুবিধা অসুবিধা স্বত্তেও আমি আজি এই দুদিনো আমাৰ কোনো ৰেষ্ট নাই কোনো ৰুবলৈ সময় নাই আমি আমাৰ কৰ্তব্য কৰিবই লাগিব আৰু তেনেদৰে আজি ওলাইছোঁ মই তিনিগৰাকী মোৰ আধাৰ চিটিং নোহোৱা গৰ্ভৱতী মহিলাই প্ৰথম যিটো পইচা পা প্ৰথম সন্তানৰ যিটো পইচা সেই পইচাটোৰ কাৰণে ওলাইছোঁ বেংকৰ যিখিনি কাম সেইখিনি ফৰ্ম ফৰ্ম ফিল আপ কৰা পা ধৰি গোটেইখিনি অলৰেডি মই কৰি দিলোঁ কিন্তু এতিয়া আধাৰ চিটিঙৰ কাৰণে তেওঁলোকৰ পইচাটো সোমোৱা নাই আৰু সেই পইচাটোৰ কাৰণে ওলাইছোঁ এতিয়া আমি অসুবিধা হ'লেও এনেকৈ আমি যাবই লাগিব আমি কৰি আহিছোঁ কাম আমাৰ অসুবিধা বুলি আমি ৰুবলৈ সময় নাই কিন্তু গাঁৱৰ মানুহে ভাবে আমি এনেই এনেই ওপৰতে পইচা পাই আছোঁ আৰু সেইকাৰণে মই এই ভিডিঅ'টো আজি প্ৰস্তুত কৰিছোঁ কাৰণ আমি যে অসুবিধা হ'লেও আমাৰ ৰুবলৈ সময় নাই এই দুটা দিনত যে এগৰাকী মহিলা যদি অসুবিধা হয় মাহেকীয়া অসুবিধা হয় তেতিয়াহ'লে কিমান সাৱধানতা থাকিব লাগে আৰু কিমান চাফ চিকুণ অৱলম্বন কৰিব লাগে বা নিজৰ শৰীৰটোক বহুত গুৰুত্ব সহকাৰে ৰাখিব লাগে কিন্তু গাঁৱৰ ৰাইজে ভাবে যে এনেই আমি পইচাবোৰ ও ওপৰতে পাই আছোঁ কিন্তু সেই স্বত্বেও আমি কাম কৰিবলৈ ওলাবলগীয়া হৈছে আৰু গৰম বহুত বেছি যিহেতু বাহিৰলৈ ওলাব নোৱাৰি টাপত কিন্তু তেনেকুৱা টাবো আমাৰ গাতে গৈছে তেনেকৈ আমি ওলাব লাগিব কৰিব লাগিব ৰাইজক জনাব লাগিব আৰু ভিডিঅ'টো এইকাৰণেই বনাইছোঁ যে তেওঁলোকেও আমাৰ কামখিনি বুজি পাওক আমি যে বহুত কষ্টৰ বিনিময়তহে ছহেজাৰ পাঁচশ টকাটো বা সহায়িকাসকলে বত্ৰিছশ পঞ্চাছ টকাটো পাবলৈ সক্ষম হৈছে সেইকাৰণে বনাইছোঁ তেওঁলোকে বুজক জানক কাৰণ এনেই এনেই কিছুমান কমেণ্ট মুখত আহে আৰু লিখি দিয়ে সেইটো ভাল নালাগে তেওঁলোকে আমাৰ ভিতৰলৈ সোমায় আমাৰ ভিতৰৰ যিখিনি কাম সেইখিনিও চাওক গৰ্ভৱতী মহিলাই প্ৰথম সন্তানত যে পাঁচ হাজাৰ টকাটো পায় কিন্তু ফৰ্মখন যদি বা আমি যদি গুৰুত্ব নিদিওঁ তেতিয়াহ'লে সেই পইচাটোৰ পৰা বঞ্চিত হয় কিন্তু মোৰ ক্ষেত্ৰত মই প্ৰথম মই এতিয়ালৈকে আঠগৰাকী মহিলাই সেই পইচাটো পাবলৈ সক্ষম হৈছে আৰু তিনিগৰাকীয়ে ইতিমধ্যে আজি যদি আধাৰ চিডিং হৈ যায় এইকেইদিনতে হয়তো এই সপ্তাহত সোমাই যাব পইচা কিন্তু আমি যিখিনি আমাৰ কৰিবলগীয়া এইখিনি আমি কৰি শেষ কৰিলোঁ কিন্তু পইচাটো তেওঁলোকৰ একাউণ্টত তেতিয়ালৈকে সোমোৱা নাই আৰু আজি আধাৰ চিটিং কৰিবলৈ বাকী আছে তেতিয়া আধাৰ চিলিঙৰ তেওঁলোকৰ যিখিনি যাৱতীয় নথি পত্ৰ সকলোখিনি মই লৈ লৈছোঁ মই কৰিবগৈ লাগিব কিন্তু মানুহে ভাবে আৰু ও ওপৰতে ওপৰতে আৰু কাম চাম নাই এনেই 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 পইচা পায় কিন্তু আমি অকল শিশুৰ লগতে দায়বদ্ধ নহয় আমি বহুতখিনি কাম কৰিবলগীয়া হয় যেনে গৰ্ভৱতী মাতৃগৰাকীৰ যতনকে আদি কৰি শিশুটোক কেনেকৈ জন্ম হোৱাৰ পিছত শিশুটোক কেনেকৈ প্ৰতিপাল কৰিব লাগে কেনেদৰে গাখীৰ খুৱাব লাগে সেইখিনিতো আমি চকু দিবলগীয়া হয় শিশুটোৰ ওজন কিমান উচ্চতা কিমান মাহেকত কিমান কাম বাঢ়িছে সেই সম্পৰ্ক আমি বুজি ল'বলগীয়া হয় গতিকে আমাৰ এটা কামেই আমি সীমাবদ্ধ নহয় আপোনালোকে ভুল নাভাবিব আপোনালোকক জনাবৰ কাৰণে বনাইছোঁ আপোনালোকে কেতিয়াও ভুল ধাৰণা মনত নল'ব আৰু বেয়া বেৰি কমেণ্ট আপোনালোকে কেতিয়াও নিলিখিব কথাটো বস্তুটো ভালদৰে বুজি পেলাই কমেণ্টটো লিখিব আৰু জাহা তাহা কমেণ্ট লিখিলে আমাৰো মনটো বেয়া লাগে মনটো বেয়া লাগে মানে আমি বিভিন্ন সমস্যাৰ সন্মুখীন হৈ পেলাই আমি আমাৰ ডিউটিবিলাক কৰোঁ প্ৰতিগৰাকী মাতৃয়ে তেনেকৈ প্ৰতিগৰাকী অংগনবাদী কৰ্মী সহায়িকে তেনেকৈ কৰি আছে আৰু আপোনালোকে ভুল ধাৰণা মনত লৈ আছে সেইটো কেতিয়াও সম্ভৱ নহয় আৰু চৰকাৰখনকো জনাব বিচাৰিছোঁ যে এগৰাকী যেতিয়া মহিলা মাহেকীয়া হয় সেই দুটা দিন বহুত সতৰ্কতাৰে থাকিব লাগে কিন্তু কাৰণ বিভিন্ন বীজাণুৱে সেইকেইটা দিনত সংক্ৰমণ কৰিবলৈ সুবিধা পায় আৰু এইকেইটা দিনতো আমি আমাৰ সেইবিলাক আওকাণ কৰি আমি আমাৰ বিভিন্নবিলাক কাম কৰিবলৈ আগবাঢ়ি যাওঁ যদি কিবা বীজাণু বিয়পি পেলাই বিভিন্ন সংক্ৰমণ হয় তথাপিতো সেয়া আচলতে আমাৰ চাবলৈ পিছত কোনো নাহে ঘৰখনেই কেতিয়া কেৱল দায়বদ্ধ হ'ব বা ঘৰখনেহে চিন্তা কৰিব আমাৰ চিন্তা কৰিবলগীয়া মা মানুহ কেৱল ঘৰখনৰ মানুহকেইটাই আছে আৰু বাকী আমাৰ কথা কোনো চিন্তা কৰিবলৈ বৰ্তমান সময়ত নাই চৰকাৰখনেও নিৰ্বিকাৰ হৈ আছে আমাক কেতিয়াও এতিয়ালৈকে চোৱা দেখা পোৱা নাই সেইকাৰণে ভিডিঅ'টো বনাইছোঁ তেওঁলোকেও বুজক চৰকাৰখনেও বুজক আমি যে কিমান কামৰ কিমান বাধা নেওচি কিমান সমস্যাৰ মাজত সমস্যাৰ সন্মুখীন হৈ আমাৰ ডিউটি কৰি আছো আমাৰ ৰাইজৰ কাম কৰি আছোঁ গতিকে তেওঁলোকেও চকু দিব বুলি ভাবিছোঁ আৰু আজি ভিডিঅ'টো সেইকাৰণেই বনাইছোঁ চাব আপোনালোকে সকলোৱে আৰু যিসকলে মোৰ ভিডিঅ' চাই কমেণ্ট লিখিছে তেওঁলোকক বহুত বহুত ধন্যবাদ দিছোঁ তেওঁলোকে ছাবস্ক্ৰাইব কৰিব যি ক'লে যিসকলে কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু শ্বেয়াৰ কৰিব ভিডিঅ'সমূহ গতিকে আজিলৈ ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ এতিয়া মই ওলালোঁ এতিয়া চাৰে দহ বাজিছে গতিকে অসুবিধা দি কিনে পকাতে পঢ়ি আছোঁ আলহী বিলি হৈ গতিকে এনেকৈয়ে আমি আমাৰ কাম কৰি যাব লাগিব চৰকাৰখনে যাতে বুজক আমাৰ যিখিনি কাম আমি যিখিনি কষ্ট সেইখিনি যাতে তেওঁলোকৰ চকুত পৰে সেইকাৰণে দেখাব লাগিব বুজাব লাগিব আৰু আপোনালোকেও ভিডিঅ'বোৰ ৰাইজক জানিবৰ কাৰণে আপোনালোকে সকলোৱে শ্বেয়াৰ কৰিব যাতে আমাৰ এইবিলাক আমি দেখাব পাৰোঁ আহতকীয় হ'লে আৰু এনে এটা ভিডিঅ' লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিবলৈ চেষ্টা কৰিম আজিলৈ ইমানতে সামৰি মাৰিছোঁ ধন্যবাদ